মৰমৰ ভাতৌটো হেৰাইছে। ভাতৌটোক বিচাৰি নাপাই যুৱকজনে লৈছে এটা সিদ্ধান্ত, বিচাৰি দিয়ক তেওঁৰ মৰমৰ ভাতৌটো আৰু লাভ কৰক 10,000 টকাৰ পুৰস্কাৰ। নিজৰ পোহনীয়া জীৱ জন্তুসমূহক সকলো লোকেই মৰম কৰে। সেই জীৱ জন্তুসমূহক অতি মৰমেৰে প্ৰতিপাল কৰে তেওঁলোকে। তাৰ মাজতেই পশুপ্ৰেমৰ এক নিদৰ্শন দাঙি ধৰিছে মধ্যপ্ৰদেশৰ এজন যুৱকে। যুৱকজনৰ নাম দীপক সোণী। বিগত কিছুদিন ধৰি যুৱকজনৰ অতি মৰমৰ পোহনীয়া ভাতৌটো সন্ধানহীন হৈ আছে। ভাতৌটোক বিচাৰি হাবাথুৰি খাইছে যুৱকজনে। দৰাচলতে পৰিয়ালটোৰ অতি প্ৰিয় ভাতৌটো দীপকৰ পিতৃয়ে বাহিৰলৈ উলিয়াই নিয়াৰ সময়তে উৰি যায় আৰু তেতিয়াৰে পৰাই সন্ধানহীন হৈ আছে ভাতৌটো। কিন্তু 7টা দিনে ভাতৌটোক বিচাৰি নাপাই যুৱকজনে ল'লে এটা সিদ্ধান্ত। ভাতৌটোৰ সন্ধান লাভৰ বাবে যুৱকজনে সমগ্ৰ চহৰখনতে লগাইছে পোষ্টাৰ, লগতে ভাতৌটোৰ সন্ধান দিওঁতালৈ নগদ 10,000 টকাৰ পুৰস্কাৰো আগবঢ়াইছে। তেওঁৰ মৰমৰ ভাতৌটোক বিচাৰি উলিওৱাৰ বাবে চহৰখনত ঘোষণাও কৰিছে, লগতে ভাতৌটোৰ বাবে অধিক ধন দিব লাগিলেও সেই ধন দিবলৈও সাজু আছে বুলি জানিবলৈ দিছে দীপকে। নিউজ ডেস্ক, টাইম 8।